নমস্কাৰ বন্ধুসকল, মই আজি এটা মাছমৰীয়া কাহিনী ক'বলৈ ওলাইছোঁ। গতিকে আহক, দেৰি নকৰোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এটা ল'ৰা, তাৰ নাম আছিল সোণাৰাম। সি সদায় কলঙত নাও লৈ মাছ মাৰিবলৈ যায় আৰু সেই মাছ বেচি ঘৰ চলায়। দিনক দিনে মাছমৰীয়া বাঢ়িবলৈ ধৰাত সোণাৰামে আগৰ দৰে মাছ নোপোৱা হ'ল। নাওখনো ইমান ভাল অৱস্থাত নাছিল। নাৱৰ মাছ অংশত এটা ফুটা আছিল, যাৰ বাবে সি মাজে মাজে পানী সিঁচিবলগীয়া হ'ল। জালখনো কিছু কিছু ঠাইত ফুটা ওলাবলৈ ধৰিলে। ঘৰত সি সদায় ঘৈণীয়েকৰ গালি শুনিবলগীয়া হয়। ঘৰৰ অভাৱবোৰ কেনেকৈ পূৰ কৰিব পাৰি তাৰে চিন্তাত থাকে। এদিনাখন ৰাতিপুৱা ধাৰাসাৰ বৰষুণ পৰা দেখি মাছৰ উজান আহিব বুলি সি জালখন লৈ নৈ পাৰলৈ গ'ল। নাও লৈ মাছ পালেগৈ। জাল মাৰেহে মাৰে, কিন্তু মাছ হ'লে এটাও জালত নপৰে। বহুত সময়ৰ মূৰত জালত এটা ডাঙৰ বস্তু পৰা যেন পালে। বস্তুটো ইমানেই গধুৰ আছিল যে সি জালখন নাও তুলিব পৰা নাছিল, কিন্তু সিও জালখন এৰি নিদিলে। জালখন টনাত ইমানেই মগ্ন হৈ গৈছিল যে সি পাহৰি গ'ল যে তাৰ নাওখন পানীৰে ভৰিবলৈ ধৰিলে। নাওখনৰ কথা ভাবোঁতে জালখনৰ সৈতে সেই বস্তুটোৱে সোণাৰামক পানীত পেলাই দিলে। আচৰিত হৈ সোণাৰামে দেখিলে যে জালত লগা বস্তুটো মাছ নহয়, সেইটো এজনী জাল কুঁৱৰী। জল কুঁৱৰীয়ে সোণাৰামক সুধিলে যে ইমান বৰষুণত কিয় মাছ মাৰিব আহিছে। তেতিয়া সোণাৰামে তাৰ সকলো দুখৰ কথা ক'লে। জল কুঁৱৰীয়ে তাৰ অভাৱৰ কথা বুজি পালে আৰু তাক এটা মন্ত্ৰ শিকাই দিলে যে জলৰ ৰাণী জল পৰি মাছৰ বৰষুণ দে, ঔ আই মোৰ নাওখনি মাছৰ উজান দে। এই মন্ত্ৰটো মাতিলে মাছৰ বৰষুণ পৰা দিব। আৰু আকৌ জলৰ ৰাণী জল পৰি মাছৰ বৰষুণ থাম, আই মোৰ নাওখনি মাছৰ উজান থাম। এই মন্ত্ৰ মাতিলে মাছ পৰা বন্ধ হৈ পৰিব। আৰু সি ক'লে, কিন্তু বেছি লোভ নকৰিব, নহ'লে তোমাৰ বিপদ হ'ব। কথামতে সোণাৰামে মন্ত্ৰ মাতি চালে আৰু তাৰ নাওখন মাছেৰে ভৰি গ'ল। সি আকৌ মন্ত্ৰটো মতাত মাছ পৰা বন্ধ হৈ গ'ল। তাকে দেখি আন মাছমৰীয়াসকলৰ মাজত হোৱা ধোৱা লাগিল। সিহঁতে সন্দেহ কৰিবলৈ ল'লে। এদিন এখন সোণাৰামে মাছ ধৰা ঠাইত সকলোৱে মাছমৰীয়াই মনে মনে জুপি চাই দেখিলে যে মাছবোৰ তাৰ নাৱৰ বৰষুণ পৰা দি দিছে। সকলোৱে আচৰিত হৈ ৰ'ল। সোণাৰাম পাৰলৈ অহাত তাক সকলোৱে আগুৰি ধৰি ৰহস্যটো সুধিলে। নকলে তাক মাৰি দিয়াৰ ভাবুকি দিলে। এই কথা শুনি সোণাৰামে বৰ দুখ পালে। সিও মনতে বুদ্ধি সাজিলে। সিও সিহঁতক অকল মাছ পৰি থকা মন্ত্ৰটোহে ক'লে, মাছ ৰৈ যোৱা মন্ত্ৰটো নক'লে। সোণাৰামৰ কথা শুনাৰ লগে লগে সকলো মাছমৰীয়া নাও লৈ বিলৰ মাছ পালেগৈ আৰু লগে লগে মন্ত্ৰটো মাতি দিলে। মন্ত্ৰ মতে সকলো নাও মাছেৰে ভৰিবলৈ ধৰিলে। সিহঁতে ফূৰ্তিত থাকিব নোৱাৰা হ'ল, কিন্তু নাও সম্পূৰ্ণ মাছেৰে ভৰি যোৱাৰ পাছত যেতিয়া মাছৰ বৰষুণ দিয়ে থকা হ'ল, তেতিয়া সিহঁতে চিন্তিত হ'ল। লাহে লাহে নাৱৰ সৈতে সিহঁতো ডুবিবলৈ ধৰিলে আৰু লগে লগে প্ৰত্যেককে জল কুঁৱৰীয়ে পানীৰ তললৈ লৈ গ'ল। কথাতে কয় নহয়, লোভেই পাপ, পাপেই মৃত্যু। এনেদৰে সকলো লোভী মাছমৰীয়া মৃত্যু হ'ল আৰু সোণাৰামে নিজৰ মাছখিনি লৈ ঘৰলৈ ঘূৰি আহিল। ইমানেই আছিল আজিৰ সাধুটো। যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা ঘণ্টাৰ বটনটো দবাবলৈ নাপাহৰিব। ধন্যবাদ।